সকলো ভালে আছে আজি ভিডিওত আপোনালোকে কি হবলৈ গৈছে থাম্বনেল দেখিটো গম পাইছে আৰু এটা কথা কৈ দিও আমাৰ শর্ট ফিল্মখন আজি একদম পুৰা ৰিলিজ হৈ গ'ল আপোনালোকে গৈ পেলাই সাবকে মৰম চেনেহ দিব বহুত বেছি ভাল লাগিব বিশেষকে মানে মই হলো এক্টিং আগতে কৰা নাই কটো লুৱা নাই কিন্তু তেও হলো মানে এক্টিংৰ কথাটো জাস্ট কমান হলো মানে নিজে জেনে কৰা মানে শর্টপতি তেনেকুৱা টাইপ মানে কৰি দিও আৰু হৈ যায় কিন্তু কাকুয়ে মানে ইকুয়ে নাজানে তেও কাকুয়ে এখন শর্ট ফিল্মৰ জিটো কৰিছে আপোনালোকে তাক সাব এ চুলি কি কাট ইনিয়ে দিয়া নাই এইবিলাক চুলি কাট এইবিলাক দেখা পাইছিলা নাই সব মুখখন আকৌ দেখাই দিয়া আকৌ সি মানে কাপোৰ চাপোৰ সুমিয়াত ব্যস্ত হৈ আছে মানে আমি মানে একেবাৰে ঘৰৰ পৰা আজি ওলাইছো আৰু গৈ পেলাই মানে প্ৰিয়ম্বাৰ বাৰ্থডে পুৰা ছাৰপ্ৰাইজ দিব আছে প্ৰিয়ম্বাই গম নাপায় আমি আহিম নাহিম আৰু তাৰপিছত গৈ পেলাই আমাৰ আকৌ মোৰ শ্বৰ্ট কি শ্বৰ্ট ফিল্মহে আহিছে নতুন দুটা গানৰ শ্বুটিং আছে একে লাততে আছে মানে সেইকেইদিন 4টা বজাত উঠি উঠি ৰাতিপুৱা উঠি দিনটো কষ্ট কৰি ইনেই খীণাই গ'লোঁ আৰু খীণাই যাম আৰু পুৰা কাহ চৰ্দিটো হৈয়ে থাকে আৰু কি কম ও পানীৰ ফ্লাক্স আনিব পাহৰিলোঁ কাকো এটো নালাগে বাদ দিয়া আৰু শিৱসাগৰ ধুনীয়াকে ব্লগ আহিব শ্বুটিঙৰ ব্লগ চাই মানে লাগাতাৰ 4টা দুটা গানৰ ব্লগ ধামাকা হ'ব আজি গৈ গিফ্টশ্বিপ লওঁগে প্ৰিয়ম্বাৰ কাৰণে আৰু তাত বিহুদাহঁত ৰখি আছে ব্লগ লেটছ গ' অঁ গিফ্টশ্বিপো লওঁগে আৰু গাইছ আপোনালোকক যিমানখিনি পাৰ দেখুৱাই যাম আপোনালোকক মই ভাবিছিলোঁ চাগে কালি ইমান গা বেয়া লাগিছে ব্লগ শ্লগ বনাব নোৱাৰিম বুলিয়ে ভাবিছিলোঁ কিন্তু মোক কেনেকুৱা পালে জনাবচোন অঁ চবেই জনাব মোৰ মানুহজনক কেনেকুৱা লাগিছে মইতো ভালে পাইছোঁ চানু আহি গল এইফালে পুৰা এওঁলোকো আছে ধুনীয়াকে ইমান সন্মান দিছো বহুত ধুনীয়াকে চলিছে আৰু গাইছ আৰু অকণ মৰম চেনেহ দিব বহুত বেছি ভাল লাগিব চবে মানে কষ্ট কৰিছো আৰু কি বুলি কবা বহুত বেছি ভাল লাগিছে আমিও এক্টিং কৰিছো এইটো বছৰতে নতুন দুটা গান আহি আছে ভিডিঅ' সেইটো কাৰণে আমি দুটা শ্বুটিঙৰ কাৰণে আৰু ব্লগটো আজি সেইকাৰণে মানে ৰাতিকে কৰিছো এটা কাৰণে মানে কাৰণ আমি ৰাতিয়ে ছাৰপ্ৰাইজ দিম কাৰণে ৰাতিহে মনে মনে যাম মজা লাগিব এতিয়া তেনেহলে ৰাতি ৰাতি ওলাইছো গৈ পেলাই ডাইৰেক্ট পাই যামগে 10টা 11টা বজাত তেনেহলে গাড়ী চাই থাকো শেষলৈ মই দেখুৱাই আছো আৰু এই কাপোৰযোৰ দেখা পাইছে কেনেকুৱা মজা লাগিছে এইযোৰ কাপোৰ চিলাব দিওঁগে মানে গানত লাগিব যিহেতু বলক তেনেহলে গাইছ এ কিয়া কৰ ৰা জানো আজি মানে কাকো ভাল লগা আৰু মানে ভাল লগা 31 জনী বাৰ্থডেটো আজি পুৱা জমনি কৰিব লাগিব হেৰি কৰিব লাগিব হয় নাই গিফ্টটো সেইটো গিফ্টটোৰ কাৰণে কাকো মানে টেনচন হৈ গৈছেগে আৰু এইফালে পুৰা দেখাব লৈছো আমাৰ পিছফালে মানে একেবাৰে ওলাইছো পুৰা শিৱসাগৰ শ্বুটিঙৰ কাৰণে পুৰা কাপোৰ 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 মানে ঠাণ্ডা দিনৰ কাপোৰ বহুত বেছি লাগেতো সেইটো কাৰণে কি হ'ল বোলে কি হ'ল পানী বটল তাত দিয়া না অঁ দিম আৰু তুমি আমাৰ গাড়ীত যাবা প্লিজ গম পানী বটলটো লৈ লোৱা না অ' স্বাৰ্থতহে মানে দণ্ড গাড়ীত যাবলৈ লাগে নহ'লে গম পানী বটলটো নলম মই এই আমলা পেকেট কিন্তু হেৰি চল তলি নাচাবা বাটত দেই শুন সিহঁতৰ গাড়ীত যাওঁ এনে সৰু সৰু পোৱালিটো মই মানে মাজত হেৰি চেপ দিব লাগে সিহঁতক দেই হ'ব নাই গাড়ী বস্তুটো চিলাবলৈ চিলাবলৈও আছে চাদৰ মেখেলা এযোৰ মৰম চৰম নোহোৱা হ'ল ইমান টেনচন লৈ থাকে নেকি মানুহে আৰু এতিয়া দেখা পাইছে এইযোৰ কাপোৰ দি দিলোঁ একদম ধুনীয়াকে চিলাই দিব আৰু দেই একদম জোক জাককে মজাকে আৰু এতিয়া মানে পটিটো নিচিলা পটিটো লৈ যা পিছত চিলাম গাইজ চলো কাপোৰ অকলে অকলে গুমধান খাই আছে বল কাৰ চলে কিবা কিনিছে এতিয়া যিহেতু প্ৰিয়ম্বালে গিফ্ট এটা লৈছোঁ ল'ব আহিছোঁ বাৰ্থডে কাৰণে আৰু প্ৰিয়ম্বাৰ কাৰণেনো কি দিম এইকাৰণে মানে মানে ইউজ হৈ থকা বস্তু এটা দিবলৈ বিচাৰিছোঁ যাতে তেওঁ পিন্ধি থাকিব পাৰিব আৰু আমিও যাতে দেখি থাকোঁ বহুত বেছি ভাল লাগিব কাকোৱে চইচ কৰিছে এইফালে কি চইচ কৰিছে কাকো এই দুযোৰ ৰেড এযোৰ আছে গ্ৰীন এযোৰ আছে কোনযোৰ বেছি ভাল লাগিছে গানত কোনযোৰ ভাল লাগিব তেখেতক দুইযোৰে ভাল লাগিব কিন্তু গ্ৰীনযোৰ ভাল পাইছোঁ ৰেডযোৰ বেছি চিলিকিব তেওঁ গম পাইছে নাই কনফিউজ হেৰি মই গম পাইছিলো নহয় চবেই কনফিউজ কৰাই মাৰিছ সেইকাৰণে মই দুইযোৰ তোমাৰ হাতত দি দিছো তুমি কিবা এটা মিলাব পাৰিবা অংকটো অঁ দিয়া মিলোৱা কোনটো পাৰিবা কিবা এটা লওঁ লওঁ হেৰি কিবা এটা মাতিছে সি মন্ত্ৰ এটা মাতিছে সি মোৰ ৰেডযোৰ লওঁ নেকি কাৰণ ৰেডযোৰ চাদৰ মেখেলা পিন্ধিলে মেইন মানে হেভি দেখিব তেখেতক দাদা
Hindu halal sih kak. Hindu halal ya, mau. Madar itu kia sih jangan aja, desain aja madar. Desain tuh je, desain tuh madar tuh kayaknya kayak. Finally, ekdom, amar favorite. Mana tuh nih kan ya, loy loy kapur. Amar mau ya, mana warna aja bahan lapal, ek green color aja bahan lapal, green color aja loisoh. Kita hatu ini dia je. Dekha apa? Oh, ini tuh mau loisoh film ba, bahut mau amat loisoh. Apa nih ekdom? Next, ya, ganau shooting kali ba, tidak itu kapur pinjul apa mau bahut akhas. Sabo pengen sabuknya kau bayu, mau dia kapur. Apa yang mau ibu gomna bahas? Misalnya hari bahas, wisman, birthday kali? Kali le birthday, kali le gom papa, ama blog udah sih pula, kan? Oh, short film kan? Nasa aku kan? Karena itu di bawah kota, kota bahal lagi kibata. Ini kan diundang gurih deh, ini kan thutu pulih kok? Gurih deh, oh, itu asa. A few moments later. Finally, ahi pai gulu hi guahati pai pura roomot ahi gulu roomot thaki mane ekdam mane barata agot hai jam piyom baro kole mane agot theke kole gome babo je ami ahisu kibake planning koriye ahisu surprise dim buli ekane mane ami agot theke na jam pisot jam goi pale surprise tu dimge aru pisole dekhoi dim kaku hota gari khan agot ahile ami jasi ahi paisu mane iar ahisilu jehetu ea pura kapu sapu uliaise upole jae saunge aru ki ki kori ase kaku hote iat pura gaan chal lagai pura soli ase pura party ene ki na jano ini khuni ase Hello. Itu pura agam mana fresh solo lo kau mau dasar dekha pesen ya mama rice kokol jawab le ulah sih time tu kunubai dekha di boleh ya bawa kunubai time please time aku hei mini dasar itu bol deh ibu dia berukur gue bela dek abah ada benda surprise di boleh ibu sam ulah jual dasar dekha bawa tato lapang dia punahile Aru ya map size final location pai gulu hi mane biguda hon jot ase mane biguda e pura location pothia dise tar pasara piyom basake yate ami man gompone kintu piyom pai gom na pai je ami ahisu bole cake se kita loi ja loi ko pla ami okoman mane surprise surprise diungi aro bhal lagibo tanile bolo guys aru okoman dia khuskari jabole map phone sai pelai are ei phale hello hello guys hello ei pura extra kele ami o anisu cake se go Ida cake tuh katibo dia piyomba kurang mau. Happy birthday to you. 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 Happy Happy birthday to you. Happy birthday. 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 Happy birthday.
Aku nak
মানে এই 2023 চনটো লাকি বুলি মানে কবলে মানে বাধ্য হৈ গৈছো মানে এটা কাৰণে যে ইমান এটা ডাঙৰ সুযোগ পাইছো ইমান এটা ভাল সুযোগ পাইছো কি বুলি কম মানে বহুত বেছি ফুটি লাগিছে বহুত ভাল লাগিছে তাতে অসমৰ কেবাজনো বিশিষ্ট ব্যক্তিক প্ৰদান কৰা হ'ব আৰু কেবাজনো অভিনেতা অভিনেত্রী তথা সমাজৰ হকে কাম কৰি থকা কেবাজনো বিশেষ বিশেষ ব্যক্তিক তাত লগ পাব আপোনালোক আহিব এনজয় কৰিম গুটে নাইটটো আপোনালোক লগতে পাখিও থাকিব প্ৰিয়মেও থাকিব প্ৰিয়মৰ বাবে আজি ঘোষণা কৰা হৈছে গৰ্জিয়াস এক্সপ্ৰেছ একদম মানে আৰু পাছৰাম তেনেকুৱা ধৰণে কেবাজনো বিশেষ ব্যক্তিক দিয়া হ'ব আৰু আমি জানো যেন আপোনালোক সকলোৱে আশীৰ্বাদ আছে বাবে আজি পাখি এই বঁটা পাবলৈ সক্ষম হৈছে একদম আৰু কি কম আপোনালোক সকলোকে বহুত বহুত ধন্যবাদ আপোনালোক নথকা যেন মানে চাগে মই যে পাখি ৰাজবংশী কোনো মোক এনেকৈ চিনি নাপালেহেঁতেন বা ইমান এটা ডাঙৰ সুযোগ নাপালোহেঁতেন কি বুলি ক'ব হয় নাই একদম মানে বহুত বেছি ফূৰ্তি লাগিছে বহুত বহুত ধন্যবাদ আৰু এইফালে এওঁ আমাক মোক মেকআপ চেকআপ কৰি ধুনীয়া কৰি দিছিলে ইমান বেছি ধুনীয়া মেকআপ কৰে নেকি নিজৰ মানে নিজৰ নিচিনা হৈ গৈছে মানে ইমান ধুনীয়াকে ইমান ফ্ৰী মানুহজন মোৰ দাদা একদম নিজৰ দাদা বুলিয়ে ক'ব লাগিব মোৰ দাদা নাই কিন্তু ভাইটি আছে দাদা নাই মানে দাদা হিচাপে মানে মানি লৈছোঁ একদম মানে কি বুলি ক'ব মানে বহুত বেছি মানে গানটো শ্বুটিঙৰ দিনা মানে শ্বুটিঙৰ কেইদিন মানে এনেকুৱা হৈছে টোপনি খতি টোপনি খতি মানে মন চন মাৰি থাকে কিবা কিবি মানে টেনশ্যন এটা হৈ থাকে কিন্তু এওঁ লগত থাকিলে মানে সেইবিলাক চব নাইকিয়া হৈ যায়গৈ এটা কাৰণে ইমান সময় থাকে যি টি কয় কিবা এটা ডাইলগ মাৰি দিয়ক চিনি আৰু এতিয়া আজি ঘনীয়েকৰ বাৰ্থডে ন একদম মানুহজনী মেইন সেইটো কাৰণে উপায় নাই আমাৰ ইমান সময় দিব পৰা নাই উপায় নাই আৰু কাইলৈ আহি আছে আমাৰ মাইনা এনেকুৱা এইফালে মানুহজনী ৰখি আছে আমাৰ মাইনা এনেকুৱা নহয় আহি আছে নে কালি আহিব নে পাঁচ তাৰিখে আজি কালি আপলোড কৰিম যেতিয়া আজি আহিব আজি আহিব লিংক ডেস্ক্ৰিপশ্যনত থাকে আপোনালোকে সকলোকে চাবগৈ মই এটা ছাৰপ্ৰাইজ দি পঠিয়াম তহঁতি একদম তহঁতক এটা ৰুমত ঘূৰাই পঠিয়াই দিম গানটো চাবি আহি গ'ল গানটো চাবি আৰু ফিল কৰিবি আৰু গাইজ এতিয়া এটা কথা কৈ দিওঁ সকলোকে ভিগুদা এনেকুৱা এজন মানুহ মানে নহ'লে নক'ত আৰু আমাৰ নিচিনা মানে পাতল চাতল দিয়ে কিন্তু ভিগুদা তেনেকুৱা এটা সকলো সমান মানে ভিগুদাৰ কাৰণে কি বুলি ক'ম আৰু আৰু ভিগুদাৰ কাৰণে মানে ইমান ধুনীয়া এটা গানত ইমান চান্স পাইছোঁ আৰু এইটো কথা মানে ভিগুদাই এতিয়া যাকে লগ পায় যোনে হওক ইমান ডাঙৰ ডাঙৰ মানুহ লগ পায় ভিগুদাই আৰু মানে লগ পোৱাৰ লগে লগে কয় এয়া মোৰ ভনী এয়া মোৰ ভনী যায় কোৱাৰ লগে লগে মাইনা এনেকুৱা নহয় আপোনালোকে গানটো চাব তেতিয়া বুজি পাব একদম বহুত বেছি ভাল সেইদিনাখন মই চব থৈ গৈছো গানটো গানটো চাবি আৰু কিন্তু শ্বুটিং শ্বুটিং কৰি থকা দিনাখন মাইনা কেনেকুৱা যে মই নিজে গম পাই গৈছো যে মই শ্বক হৈ গৈছো মানে আৰু আপোনালোকে চালেও শ্বক হৈ যাব আৰু ভিগুদা সকলোৱে সদায় চাপৰ্ট কৰিব মৰম চেনে দিব বহুত বেছি ভাল মানুহজন মৰম যদি তোক মই দহৰ ভিতৰত দহ দিওঁ মই ইয়াক এঘাৰ এঘাৰ দিছো এঘাৰ মোতকৈ এক বেছি দি দিলে মানে দিব লাগিব ন তই ছোৱালী নাই ফলিয়া হয় এনেকে কৈ দিলে ছোৱালী ছোৱালী প্ৰেমৰ ফলিয়া আকৌ এবাৰ হেপী বাৰ্থডে ভিডিঅ' যোগেৰে আকৌ এবাৰ কৰিছোঁ আপোনালোকে পাব মানে মাইনা এনেকুৱা
Sabole pam nijor potom tu kan hoy na bahut beshi bhal lagibo aru apnaloke mom sne dibo akol lobo bahut bhal lagibo aru aji party tu ekdom bar priyom bar party ekdom mane bahut beshi moja lagile enoka bhal lagil nai ekdom jui aru ekin bahut kenaman kam ase kenake kam kita milam bhabie bona ah etu bar pasor apnalokor logot kali na holo porohile discuss korim kali discuss koribo aru bhabise video tu aji khomapto kori jodi apnalke sai bhal bole like comment share subscribe sob kori dibo tenu lajile bye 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 bye.